ফুল স্পীডত যেতিয়া তোমালোকে বাইক চলাই গৈ থাকিবা ন, তিনিটা কথা সদায় মনত ৰাখিবা। ৰোড ক্ৰছ কৰে যেতিয়া মানুহবিলাকে, সৰু ল'ৰা ছোৱালী যিবিলাকে ধৰা 5 বছৰৰ পৰা 10 বছৰৰ ভিতৰত যিবিলাক ল'ৰা ছোৱালীয়ে ৰোড ক্ৰছ কৰে, সিহঁতৰ মুখৰ আগতে যেতিয়া তুমি বাইক চলাই ফুল স্পীডত যাবা ন, তেতিয়া এটা কথা মনত ৰাখিবা, সিহঁতি যেতিয়া দৌৰিব ন ৰোড ক্ৰছ কৰি, তুমি পিছফালেদি যাবা। কাৰণ সেই চামৰ মানুহখিনি ন একবাৰ যেতিয়া দৌৰিব ন, সিহঁতি পিছলৈ ঘূৰি নাচায়, আগলৈহে যাব। গতিকে তুমি পিছফালেদি কাটি ওলাই যাবা। আৰু ছেকেণ্ড কথা, আমাৰ ল'ৰাচাম মানে তুমি 10 বছৰৰ পৰা ওপৰত যিখিনি আমাৰ মতা মানুহ, সিহঁতক তুমি চকু চালে গম পাই যাবা সিহঁতি ক্ৰছ কৰিবনে নকৰিব, বা তুমি আগফালেদি গ'লে ৰখি দিব বা পিছফালেদি গ'লে দৌৰ মাৰিব। কিন্তু 10 বছৰৰ পৰা ওপৰৰ ছোৱালী হওক, বোৱাৰী হওক, এইবিলাক যত যি হয় গুৰি থুৰি চব লাগে, সিহঁতক কেলা বিশ্বাস কৰি কেতিয়াও অভাৰটেক কৰি পেলাই ৰোড ক্ৰছ নকৰিবা, স্পীডত নাযাবা। কেলা ভাবিবা আগলৈ যাব, তুমি পিছলৈ যাবা, কেলা পিছফালে গুচি আহিব, গাড়ী আগত পৰি দিবহি। আকৌ তুমি ভাবিবা ৰখিব নেকি, আগলৈ যাবা, কেলা জাপ মাৰি দিব গাড়ী আগত। গতিকে সাৱধান, সৰু ল'ৰা ছোৱালী থাকিলে পিছফালে দি, ল'ৰা মানুহ আমাৰ লেখীয়া মানুহ থাকিলে নিজৰ ইচ্ছামতে যাব পাৰিবা, আৰু যদিহে মাইকী মানুহ থাকে তেতিয়াহ'লে কেলা ৰখি দিবা, ব্ৰেক মাৰি জীৱন বাচিব।